কবি অজয় কুমাৰ চিলৰ কবিতা তোমাৰ চহৰলৈ যোৱাৰ কথা নকবা মোক। তোমাৰ চহৰলৈ যোৱাৰ কথা নকবা মোক, যি চহৰত শ্বাস প্ৰশ্বাসৰ বিষ যন্ত্ৰণা, বতাহত ভাহি আহে পৰা মঙহৰ দুৰ্গন্ধ, কৃত্ৰিম ব্যস্ততাৰ চোলা পিন্ধা মানুহবোৰ যেন চকু থাকি অন্ধ। তোমাৰ চহৰলৈ যোৱাৰ কথা নকবা মোক, যি চহৰৰ কংক্ৰিটৰ মাজত বন বননিৰ বিননি, চোতালত নুফুলে সুগন্ধিৰ গোলাপ, নাই জোনাকৰ চিকমিকনি। তোমাৰ চহৰলৈ যোৱাৰ কথা নকবা মোক, যি চহৰত টোল টেক্সৰ কেঁকোৰা চেপা, চৌদিশে মাথো বিলাসিতা, মৰমৰ এষাৰি মাত নেপাওঁ, নাই কাৰো হৃদয়তা। তোমাৰ চহৰলৈ যোৱাৰ কথা নকবা মোক, যি চহৰত প্ৰাপ্যৰ দাবীত চাৰিওফালে আন্দোলন, ক'তো বিচাৰি নেপাওঁ শান্তিৰ বাতাৱৰণ। তোমাৰ চহৰলৈ যোৱাৰ কথা নকবা মোক, যি চহৰত বৈ নাযায় নিজৰাৰে পানী, মাছৰ সন্ধানত বিচাৰি নেপায় এটি পুখুৰী, খেতি কৰিবলৈ নাই এডোখৰ মাটি। তোমাৰ চহৰলৈ যোৱাৰ কথা নকবা মোক, যি চহৰত জাতি ধৰ্মৰ নামত কেৱল ভেদাভেদ, হত্যালুণ্ঠন ধৰ্ষণ, তেনেই সুলভ ধৰ্ম অধৰ্মৰ নাই প্ৰভেদ। তোমাৰ চহৰলৈ যোৱাৰ কথা নকবা মোক।